हेलो एवरीवन, आज आपनलोकर उसरले मय एटा मोस्ट इम्पोर्टेन्ट पार्ट लैछो जितु आजिकालि दिनर एटा हेल्थ रिलेटेड इश्यू हय। एक्चुअली नॉट ओनली हेल्थ रिलेटेड, इट्स अबाउट स्किन रिलेटेड, बिकज आमार हेल्दी कंडिशन तो बा स्किन खनर जितु साइंस अफ एजिंग कंडिशन तो ठीक कर रखे कारण आमार बडीत एंटी अक्सिडेन्टर परिमाण जथेष्ट परिमाणे आमी पाब लागिब। तो कि टाइपर एंटी अक्सिडेन्ट आम पाई आसो, आम खाई थका डायट आम कि एंटी अक्सिडेन्ट आम बडी गई आसो सीट आम भल्ड नजानो किरण एंटी अक्सिडेन्ट आम लग लगे सीट आम गम नपाव, बिकज आम जीखी फुड्स भेजिटेबल्स बाहर पर लई आसो तु थे एंटी अक्सिडेन्ट ए सी इन थके आमार शरीर पर्याप्त नहय, जार बे आम आम डायट मेन्टेन करे बाहिरर पर सप्लीमेंट आम लग लगे जी नेचुरल सप्लीमेंट आम खुआ जथेष प्रयोजन आम बडी कारण, जार बे आम फिजिकली फिटनेस खिनी पाम फिट हो पारिम आम जी बडी इम्यूनिटी सिस्टम स्ट्रांग हो बडी जी एडवांस पावर तो बढ़ाई दिए। सो और साइंस अफ एजिंग आम स्लो डाउन हुआ हेल्प करे। साइंस अफ एजिंग मीन्स स्किन जी सेगिंग हुआ स्किन रिंकल्स अहा डार्क स्पट अह ये बस्तु रिड्यूस हुआ हेल्प करे। तो एंटी अक्सिडेन्टे आम बडीत कि काम करे, आम कि टाइपर एंटी अक्सिडेन्ट लग लगे सीट जानवे मोर भिडियो आपलोलोके शेषलैके चाब लगे, बिकज मैं जी सप्लीमेंटर ऊपर कबले गई आसो सीट सप्लीमेंट से यू सप्लीमेंटर विषय जानवे हमें एटलिस्ट मोर कथा आपलोलोके लास्ट लेके शुनिब लगे। आमि सकलोए जानो बाहिर हा बयसर महत्व किमान, किसुमानर मते डांगर हुआ आरु किसुमानर मते बुढ़ा हुआ। बुढ़ा हुआर अर्थ एटु नहय जे बाहिरर पर स्किनखन शेगिंग हुआ आरु रिंकल्स आहा। बाहिर हा बयसर प्रभाव आमार शरीरत भितरर पर पड़े, जार बे आमार शरीरर एनार्जी लेवल आरु इम्यूनिटी लो हो जाए। আপোনালোকে জানেনে বয়সৰ প্ৰভাৱ সকলোকে গুৰুত্বপূৰ্ণ বিষয় কিয় হয়? আহকচোন আমি বুজো এনেকুৱা কোনবোৰ কাৰণ হয় যি আমাৰ শৰীৰ আৰু বয়সক প্ৰভাৱিত কৰে। হেলদি আৰু ইউথ হৈ থাকিবৰ বাবে আমি কি কৰিব পাৰোঁ? আমি সাধাৰণতে দেখোঁ এটা আপেল কাটি থৈ দিয়াৰ লগে লগে ৰঙা পৰি যায়। ইয়াৰ কাৰণ হৈছে অক্সিডেশ্যন, মানে অক্সিজেনৰ সম্পৰ্কলৈ অহাৰ পৰিণাম। কিন্তু আপোনালোকে হৈছেনে এইটো কিহৰ কাৰণে হয়? যেতিয়া উশাহৰ জৰিয়তে অক্সিজেন লওঁ আমাৰ শৰীৰটো অক্সিডেশ্যন হয়, এইটো এটা সামান্য প্ৰক্ৰিয়া হয়। সূৰ্য ৰশ্মি, ইউভি ৰে, পলিউশ্যন আৰু আনহেল্ডি ফুড হেবিটছে অক্সিডেশ্যন প্ৰচেছৰ পৰা হোৱা লোকচানক বঢ়াই দিয়ে আৰু ফলত শৰীৰত ফ্ৰী ৰেডিকেলছ হ'বলৈ ধৰে। ফ্ৰী ৰেডিকেলছ হাইলি ৰিয়েক্টিভ আৰু আনষ্টেবল মলিকুলছ হয় যি আমাৰ চেলছবিলাক ডেমেজ কৰিব ধৰে। ফ্ৰী ৰেডিকেলছে অক্সিডেটিভ ষ্ট্ৰেছ লেভেল বঢ়াই দিয়ে, ছাইন্স অফ এজিঙৰ পৰিমাণ বাঢ়ি যায়, ইমিউনিটি ছিষ্টেম উইক হৈ পৰে, নানা বেমাৰ আজাৰৰ মূল কাৰণ হয়। এই সমস্যাবিলাকৰ সমাধানৰ উপায় এটাই আছে যিয়ে সকলোৰে লগত ফাইট কৰিব পাৰে আৰু সেয়া হৈছে এণ্টি অক্সিডেণ্ট। এণ্টি অক্সিডেণ্ট জেনেৰেলি ভিটামিন এ চি ই থকা উপাদানবিলাকত আছে যিয়ে ফ্ৰী ৰেডিকেলছৰ নিচিনা শাৰীৰিক লোকচানৰ পৰা ৰক্ষা কৰে আৰু আমাৰ শৰীৰ হেল্ডি ৰাখে। যিহেতু আমাৰ শৰীৰত এণ্টি অক্সিডেণ্ট থাকে যাক আমি সতেজ ফল মূল আৰু শাক পাচলিৰ পৰা গ্ৰহণ কৰোঁ, কিন্তু এইখিনি পৰ্যাপ্ত নহয় আমাৰ শৰীৰৰ বাবে। আমাৰ শৰীৰটো ভালদৰে কাম কৰিবলৈ হ'লে আৰু ডেমেজ চেল ৰিপেয়াৰ কৰিবলৈ হ'লে ফ্ৰী ৰেডিকেলছ আৰু এণ্টি অক্সিডেণ্টৰ সমান বেলেঞ্চ থাকিব লাগিব। আমাৰ শৰীৰত এণ্টি অক্সিডেণ্টৰ পৰা বহুত বেনিফিট হয়। এণ্টি অক্সিডেণ্টে ইমিউন ছিষ্টেম সংশোধন কৰে, এণ্টি অক্সিডেণ্টে এড্ৰেন্স পাৱাৰ বঢ়াই দিয়ে, স্কিনখনৰ ডাৰ্ক স্পট আৰু ৰিংকলছ ৰিডিউচ কৰে, হৃদয় স্বাস্থ্য মানে কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজবোৰ ৰিডিউচ কৰে, ইনফ্লেমেশ্যন ৰিডিউচ কৰে। মই ডাঠি ক'ব পাৰোঁ যে আমাৰ ডায়েটখনে ভৰপূৰ এণ্টি অক্সিডেণ্ট ল'ব নোৱাৰে, এইকাৰণে এইটো কথা মান্যতা নাৰাখে যে আমি এণ্টি অক্সিডেণ্ট লৈছোঁনে নাই লোৱা। ইনফেক্ট ইয়াত এইটো কুৱেশ্যন হৈছে আমি কি ধৰণৰ এণ্টি অক্সিডেণ্ট ল'ব লাগে বডিৰ বাবে। সকলো এণ্টি অক্সিডেণ্ট সমান নহয়, কিছুমান শক্তিশালী হয় আৰু কিছুমান বেলেগৰ তুলনাত বেছি শক্তিশালী হয়। এণ্টি অক্সিডেণ্টৰ বহুত চৰ্চেছ আছে য'ত ভাইটামিন ই, ভাইটামিন চি আৰু গ্ৰীণ টি কেচেছ মুখ্যৰূপে ইনক্লুড হয়।
আজি আপোনালোকক এটা অত্যন্ত সুকীয়া এণ্টি অক্সিডেণ্টৰ কথা ক'বলৈ গৈ আছোঁ, যাৰ নাম হৈছে এষ্টাক্সান্থিন। এষ্টাক্সান্থিন আমাৰ শৰীৰৰ বাবে সকলোতকৈ শক্তিশালী এণ্টি অক্সিডেণ্টৰ ভিতৰত পৰে। ইয়াক সাধাৰণতে চেলিব্ৰিটিখিনিৰ ইউথ ছিক্ৰেট বুলিও কোৱা হয়। ইয়াক ভাইটামিন ইৰ তুলনাত 100 গুণ, গ্ৰীণ টি কেচেজৰ তুলনাত 550 গুণে আৰু ভাইটামিন চিৰ তুলনাত 5000 গুণে শক্তিশালী মানা হয়। এষ্টাক্সান্থিন পোৱা যায় ছুইডেনৰ আৰ্কিপেলাগ সমুদ্ৰৰ বিশেষ এলগিত। এলগি প্ৰাকৃতিক ৰূপত সেউজীয়া কালাৰৰ হয়, কিন্তু যেতিয়া সূৰ্য ৰশ্মি ইউ ভি ৰে নিচিনা কঠিন পৰিস্থিতিৰ সন্মুখীন হয় তেতিয়া গ্ৰীণ এলগিয়ে এক বিশেষ ৰক্ষা প্ৰণালী তৈয়াৰ কৰি লয়, যাৰ বাবে সেউজীয়া এলগি এষ্টাক্সান্থিনৰ বাবে গাঢ়া ৰঙা হৈ যায়। এষ্টাক্সান্থিনৰ এয়াই বিশেষত্ব যি বিপৰীত পৰিস্থিতিতো এলগিক এক বিশেষ সুৰক্ষা প্ৰদান কৰে, যাৰ বাবে গ্ৰীণ এলগি ৰেড কালাৰলৈ কনভাৰ্ট হয়। ছাইণ্টিষ্টে উদঘাটন কৰিছে এষ্টাক্সান্থিন এলগিৰ নিচিনা মানৱ শৰীৰতো সমানে প্ৰভাৱ পৰে। যেতিয়া কোনো ব্যক্তিয়ে এষ্টাক্সান্থিন লয় তেতিয়া তেওঁ শৰীৰৰ চেলছৰ টিছুলৈকে স্প্ৰেড হয়, আন্তৰিক আৰু বাহ্যিক দুয়োটাকে সুৰক্ষা প্ৰদান কৰে। নিজৰ সৰ্বোত্তম ৰক্ষা প্ৰণালীৰ বাবে ই ফ্ৰী ৰেডিকেলছৰ লগত ফাইট কৰিবলৈ সক্ষম হয়, যিয়ে আমাৰ শৰীৰক সদায় লোকচান কৰে আৰু সময়তকৈ আগতে বুঢ়া বনাই পেলায়। এষ্টাক্সান্থিনৰ বেনিফিটৰ কথা ছাইণ্টিষ্টে পৰীক্ষা চলাইছে আৰু এটা পৰীক্ষাৰ পৰা প্ৰমাণ হৈছে এষ্টাক্সান্থিন লোৱা মহিলাসকলৰ স্কিন সতেজ হৈ থাকে, ৰিংকলছ নপৰে, ডাৰ্ক স্পট পিগমেণ্টেড নহয়, স্কিন ইলাষ্টিচিটি কেপাচিটি ঠিক হৈ থাকে আৰু স্কিন ফ্লমনেছ হৈ নাযায়। আৰু এটা ৰিচাৰ্চৰ পৰা গম পোৱা গৈছে অক্সিডেটিভ ষ্ট্ৰেছ এণ্ড ইনফ্লেমেশ্যন আদি সমস্যাও নোহোৱা কৰে আৰু ইমিউনিটি ছিষ্টেম ষ্ট্ৰং কৰে। আৰু অন্য এণ্টি অক্সিডেণ্টতকৈ এষ্টাক্সান্থিনে এডনেৰেছ পাৱাৰ বঢ়াই দিয়ে। এষ্টাক্সান্থিনে কাৰ্ডিঅ'ভাস্কুলাৰ হেল্থ ঠিক কৰি ৰখাত হেল্প কৰে। তেনেহ'লে আমি জানি গৈছোঁ এষ্টাক্সান্থিন সঁচা ৰূপত কিং অফ এণ্টি অক্সিডেণ্ট হয়। সুইডিশ বিউটি কমপ্লেক্স প্লাছ কেপচুল সঁচাকৈ বেনিফিটেড কেপচুলছ হয়। চ' হেল্ডি হৈ থাকক আৰু ইউথ হৈ থাকক। চ' কেনেকুৱা লাগিল মই এণ্টি অক্সিডেণ্টৰ বিষয়ে যিখিনি ইনফৰ্মেশ্যন আপোনালোকক দিলোঁ? নিশ্চয় আপোনালোকে অলপ হ'লেও কিবা বুজি পাইছে, বিকজ বহুত মানুহে বুজি নাপায় ছাপ্লিমেণ্ট কিয় ল'ব লাগে, তেওঁলোকে সেইটো বস্তু বুজি নাপায়। বহুত বেলেগ বেলেগ বস্তুত এক্সপেন্সিভ কিবাকিবি বস্তুত তেওঁলোকে পইচাটো ইনভেষ্ট কৰে। মই কওঁ আজিৰ ডেটত হেল্থটো হৈছে মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট। হেল্থটো যদি আপুনি ঠিক কৰি ৰাখিব পাৰে লাইফত আপুনি চব বস্তু কৰি ল'ব পাৰে। সেইকাৰণে নিজৰ হেল্থটো আপুনি ঠিক কৰি ৰখাত আপোনাৰ দায়িত্ব আছে। চ' মই কওঁ ছাপ্লিমেণ্ট আপোনালোকে চবেই খাওক, কাৰণ ছাপ্লিমেণ্ট কমপ্লিট নেচাৰেল প্ৰডাক্ট হয়। ছাপ্লিমেণ্টৰ পৰা কোনো হাৰ্ম আপোনাৰ বডিত কোনো হাৰ্ম নহয়। চ' এইখিনি কৈ মই সামৰিব লাগিছোঁ, বিকজ মই গোটেইখিনি ডিটেইলছত কৈ থোৱাই আছে আৰু বেছিকৈ নকওঁ। আৰু এট লাষ্ট প্লিজ লাইক, কমেণ্ট এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ ভেৰি মাছ।